দেওবাৰে নামনি অসমৰ বঙাইগাঁও আৰু ছিডলি সমষ্টিৰ উপ নিৰ্বাচনৰ অৰ্থে প্ৰচাৰ কাৰ্য চলাবলৈ আহি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰায় কেইবা সহস্ৰাধিক ভোটাৰ ৰাইজৰ উপস্থিতিত ভাষণ প্ৰসংগত আৰু কয়, এসময়ত বৰ্তমানৰ BTR অঞ্চলটো অশান্ত অঞ্চল হিচাপে জৰ্জৰিত আছিল। মোদী চৰকাৰৰ দিল্লী আৰু দিছপুৰ, দিল্লী আৰু বড়োলেণ্ডক ওচৰ চপাই ঐতিহাসিক বড়ো শান্তি চুক্তিৰ জৰিয়তে BTRত উন্নয়নৰ নতুন জাগৰণৰ সূচনা কৰিছে বুলি প্ৰকাশ কৰে। তেখেতে লগতে উল্লেখ কৰে যে চিৰাং জিলাৰ ছিডলি সমষ্টিৰ বাসুগাঁও আৰু বঙাইগাঁও সমষ্টিৰ বিদ্যাপুৰত বিৰোধী দলসমূহক ক্ষুৰধাৰ চোকা সমালোচনা কৰি ছিডলিত নিৰ্মল ব্ৰহ্ম আৰু বঙাইগাঁৱত দীপ্তিময় চৌধুৰীয়ে বৃহৎ পৰিমাণৰ ভোট লাভ কৰি জিকিব বুলি কয়। তেওঁ সাংসদ ফণীভূষণ চৌধুৰীৰ অনুৰোধত সমষ্টিটোৰ চম্পা নৈৰ দলং নিৰ্মাণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। উক্ত দুয়োটা সভাত মন্ত্ৰী অশোক সিংঘাল, মন্ত্ৰী যোগেন মোহন, মন্ত্ৰী ৰঞ্জিত দাস, মন্ত্ৰী উৰ্খাওগ্ৰা ব্ৰহ্ম, সাংসদ জয়ন্ত বসুমতাৰী, সাংসদ ফণীভূষণ চৌধুৰী, বিধায়ক নৱকুমাৰ দলে, বিধায়ক অজয় ৰায় আদি অংশগ্ৰহণ কৰি ভাষণ দিয়ে। সমৰ্থিত AGP প্ৰাৰ্থী শ্ৰীমতী দীপ্তিময় চৌধুৰী ডাঙৰীয়াৱনী এই উপনিৰ্বাচনত বঙাইগাঁৱৰ পৰা নিশ্চিতভাৱে জয়ী হ'ব। এতিয়ালৈকে মই যিমানবিলাক খবৰ সংগ্ৰহ কৰিলোঁ, সকলো ঠাইৰ পৰা, সকলো জাতি জনগোষ্ঠীয়ে, সকলো ধৰ্মৰ লোকে কৈছে যে দীপ্তিময় চৌধুৰী ডাঙৰীয়াৱনী এগৰাকী যোগ্য প্ৰাৰ্থী আৰু মৰ্যাদাসম্পন্ন, কঠোৰ পৰিশ্ৰমী, সমাজৰ প্ৰতি শ্ৰদ্ধাশীল এগৰাকী প্ৰাৰ্থী পায় বঙাইগাঁও বিধানসভা সমষ্টিৰ ৰাইজ আনন্দিত। গতিকে সেইবাবে মই আজি আগতীয়াকৈ এই কথাটো ক'ব বিচাৰিছোঁ, 50,000তকৈ অধিক ভোটৰ ব্যৱধানত দীপ্তিময় চৌধুৰী ডাঙৰীয়াৱনী জয়যুক্ত হোৱাটো নিশ্চিত। এইবাবে মিত্ৰজোঁটক ৰাইজে ভোট দিব, কাৰণ কথাৰে নহয় বন্ধু, কামেৰে পৰিচয়। আকৌ কওঁ, মই দাসে কৈছিল নহয়, কথাৰে নহয় বন্ধু, কামেৰে পৰিচয়। কাৰণ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যোৱা দিনবিলাকত নিৰন্তৰভাৱে সকলো জাতি জনগোষ্ঠীয় ভাষাশী লোকক আজি মৰ্যাদা সহকাৰে সেৱা আগবঢ়াই আহিছে। আৰু BJP নেতৃত্বাধীন NDA চৰকাৰৰ কাৰ্যকালত সকলো শ্ৰেণীৰ লোকে সমমৰ্যাদা বুটলিবলৈ সক্ষম হৈছে। আটাইতকৈ ডাঙৰ কথা, সকলোৱে উন্নয়নৰ মুখ দেখিছে আৰু সামাজিক মৰ্যাদা লৈ জীৱন নিৰ্বাহ কৰাৰ সুযোগ লাভ কৰিছে, যিটো পৰিৱেশ কংগ্ৰেছৰ দিনত কোনোদিনে কৰিব পৰা নাছিল। 60 বছৰ ৰাজত্ব কৰিলে কংগ্ৰেছে, তেখেতসকলে ৰাজত্ব কৰি দেশখন দুৰ্বল কৰিলে আৰু এই একেখন ৰাষ্ট্ৰকেই জনসাধাৰণৰ আস্থা আৰু বিশ্বাসত লৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি দৃঢ়তাৰে নতুন ধ্যান ধাৰণাৰে নীতি আৰু পৰিকল্পনা হাতত লৈ কাম কৰিলে, তাৰ ফলত আজি দেশ শক্তিশালী হ'ল। ভাৰতবৰ্ষই আজি বিশ্বৰ বুকুত এটা সুকীয়া আসন দখল কৰিবলৈ সক্ষম হ'ল। গতিকে এতিয়া আৰু জনসাধাৰণে বেলেগ কথা চিন্তা নকৰে। কংগ্ৰেছে ভাষণ দিব পাৰে কিন্তু তেখেতসকলে কাম কৰিব নোৱাৰে। তেখেতসকলক ইতিমধ্যে পৰীক্ষা নিৰীক্ষা ভাৰতবৰ্ষৰ জনগণে 60 বছৰ কৰি দেখিলে, দে আৰ দ্য টোটেল ফেইলিয়াৰ। আৰু BJP নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰ, BJP নেতৃত্বাধীন NDA চৰকাৰ আজি সফল বুলি জনসাধাৰণৰ লগতে বিশ্বৰ আগশাৰীৰ সকলো সমালোচকে একেমুখে স্বীকাৰ কৰিছে যে ইণ্ডিয়া ইজ নাও দ্য ফাষ্টেষ্ট গ্ৰ'য়িং ইকনমি ইন দ্য ৱৰ্ল্ড। বঙাইগাঁৱৰ পৰা প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, অসম আদিত্য। NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইনমেণ্ট পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।